নমস্কার আপলো সকলোকে পুনৰবাৰ আপুন নিউজৰ অন্য এটা ভিডিঅ' লৈ স্বাগতম জনাইছো আপোনালোকে বাৰু কেতিয়াবা লোন লৈছে নে নাই লোৱা কমেন্ট এটা কৰি জনাবচোন যদি আপোনালোকে কেতিয়াবা কৰবাত লোন লবলৈ গৈছে বা আপোনালোকে যদি কেতিয়াবা ফাইনেন্সত কিবা এটা কৰবাত লবলৈ গৈছে তেতিয়া হয়তো আপোনালোকে ক্রেডিট স্কোর বা সিবিল স্কোর এই শব্দ দুটা আপোনালোকে কৰবাত নহয় কৰবাত শুনা পাইছে ক্রেডিট স্কোর বা সিবিল স্কোর এইটো হৈছে মানুহৰ ফাইনেন্সিয়েল লেনদেন যে মই কাৰোবাৰ পৰা যদি কিবা এটা ধাৰত লৈছো সো মই সেই ব্যক্তিজনক পইচাটো সময়মতে ঘূৰাইছো নে নাই ঘূৰোৱা তাৰেই ৰিপৰ্ট হৈ গ'ল ক্রেডিট স্কোর বা সিবিল স্কোর যদি মই কাৰোবাৰ পৰা কিবা এটা লৈ তেখেতক সময়মতে সেই বস্তুটো পৰিশোধ কৰি আছো তেন্তে মোৰ ক্রেডিট স্কোর ভাল হ'ব ইম্প্ৰুভ হ'ব যদি মই কাৰোবাৰ পৰা কিবা এটা লৈ কাৰোবাক সেই পইচাটো সময়মতে ৰিটাৰ্ণ দিয়া নাই যদি দিব লাগিছিলে তিনি মাহত মই দিছোগৈ দহ মাহত তেনে মোৰ ক্রেডিট স্কোরটো বেয়া হ'ব বা সিবিল স্কোরটো মোৰ বেয়া হ'ব আৰু একেবাৰে মই যদি কাৰোবাক দিয়া নাই তেন্তে মোৰ সিবিল স্কোর কি হ'ব এন পি এ হ'ব মানে মই কাষ্টমাৰজন একেবাৰে বেয়া এইটোকে কোৱা হয় ক্রেডিট স্কোর বা সিবিল স্কোর আৰু যেতিয়াই আপোনালোকে কৰবাৰ পৰা কিবা এটা ল'বলৈ যাব তেতিয়া আপোনালোকক ক্রেডিট স্কোর বা সিবিল স্কোর চেক কৰিবই ক্রেডিট স্কোর বা সিবিল স্কোরের অবিহনে আপোনালোকক কোনো বেংকত বা কোনো ফাইনেন্সত আপোনালোকক লোন নিদিয়ে একো বস্তু আপোনালোকক ফাইনেন্সত নিদিয়ে তো বন্ধু বান্ধৱীসকল এই ক্রেডিট স্কোর বা সিবিল স্কোর আপোনালোকে গম পালে কিমান ইম্পর্টেন্ট তো এই লোনৰ ওপৰত আজি এটা খুবেই ভাল খবৰ ওলাইছে বা এই ক্রেডিট স্কোর বা সিবিল স্কোরৰ ওপৰত এটা বিৰাটেই ভাল খবৰ ওলাইছে আপোনালোক সকলোৰে কাৰণে তো ভিডিওটো প্ৰথমৰ পৰা শেষলৈকে চাই থাকিব তো মই শ্ৰী পানীত গগৈ আপোনালোকে চাই আছে আপুন নিউজ আহক আৰম্ভ কৰোঁ আজিৰ ভিডিঅ' আজিৰ ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকে লাইক এটা কৰিবলৈ নাপাহৰিব আৰু খবৰটো সকলোলৈকে শ্বেয়াৰ কৰি দিয়ক বিৰাটেই এটা ইনফৰ্মেটিভ খবৰ ওলাই আহিছে আজি আপোনালোকৰ ফালে তো ৰিজাৰ্ভ বেংকৰ ফালৰ পৰা যিসকল লোকে নেকি লোন লৈছে তেওঁলোকৰ কাৰণে এটা খুবেই ভাল খবৰ ঘোষণা কৰিছে ৰিজাৰ্ভ বেংকৰ ফালৰ পৰা এতিয়া ৰিজাৰ্ভ বেংক কি হয় আপোনালোকে হয়তো বহুতেই জানে সৰলঠত যদি আপোনালোকক ক'বলৈ যাওঁ বেংকৰ বাপেক হৈছে ৰিজাৰ্ভ বেংক বেংকবিলাক যে আমাৰ ভাৰতবৰ্ষত চলি আছে বা যিমানবিলাক ফাইনেন্স কোম্পানী যে আমাৰ ভাৰতবৰ্ষত চলি আছে গোটেই ফাইনেন্স কোম্পানী বা যিমানবিলাক বেংক আছে এই বেংকসমূহে কি কি নিয়ম অনুযায়ী মানুহক পইচা পাতি দিব কি নিয়ম অনুযায়ী মানুহক বস্তু বাহনি দিব সেইবিলাক গোটেই ৰুল ৰেগুলেশ্যনবিলাক বনায় ৰিজাৰ্ভ বেংকৰ ফালৰ পৰা গতিকে ৰিজাৰ্ভ বেংকে এইটো নতুনকৈ এটা নিয়ম ধাৰ্য কৰি দিছে ফাইনেন্স কোম্পানীসমূহৰ বাবে বা বেংকসমূহৰ বাবে এটা নতুনকৈ নিয়ম ধাৰ্য কৰি দিছে আৰু সেই নিয়ম অনুসৰি এতিয়াৰে পৰা যিসকলে নেকি লোন লৈ থৈছে তেওঁলোকৰ কাৰণে এটা ভাল খবৰ ওলাই আহিছে এতিয়া আপোনালোকে যেতিয়া নেকি কাৰোবাৰ পৰা কিবা এটা লয় তো লোৱাৰ পাছত আপোনালোকৰ যেনিবা ই এম আইটো প্ৰত্যেক মাহৰ তিনি তাৰিখৰ দিনাখন আপোনালোকৰ ই এম আইটো পৰে আপোনালোকে যেনিবা প্ৰত্যেক মাহৰ তিনি তাৰিখে ই এম আইটো পে' কৰিব নোৱাৰিলে আপোনালোকে কি কৰিলে আপোনালোকৰ ই এম আইটো চাৰি তাৰিখৰ দিনাখন পৰিলে পে' কৰিলে তো আপুনি তিনি তাৰিখৰ দিনাখন যে পে' কৰিব নোৱাৰিলে চাৰি তাৰিখৰ দিনাখন যে পে' কৰিলে তো আপোনাৰ যি নেকি ক্ৰেডিট স্কোৰ বা আপোনালোকৰ যি নেকি চিবিল স্কোৰ সেয়া ডাউন হৈ যাব কমি যাব মানে সর্বমুঠ ক্রেডিট স্কোর বা সিবিল স্কোর থাকে এহেজাৰ তো সেই এহেজাৰৰ পৰা মাইনাছ হৈ যাব যে আপুনি এইটো পেমেন্ট কৰিব নোৱাৰিলে তো মাইনাছ হৈ গ'ল তো আপোনালোকে যেনিবা তিনি তাৰিখৰ পে' কৰিব নোৱাৰি চাৰি তাৰিখত যেতিয়া পে' কৰিলে তেতিয়া আপোনালোকৰ ক্ৰেডিট স্কোৰটো আকৌ বাঢ়ি যাব আৰু সেই বাঢ়ি যিটো নেকি যাব সেইটো এমাহৰ পাছত বাঢ়ি যাব লগলগ আপোনালোকৰ বাঢ়ি নাযায় এতিয়া কথাটো হৈ গ'ল যে আপুনি যদি এদিন পইচা পে' নকৰে তেতিয়াহ'লে তুৰন্তে পাঁচদিনাখনেই আপোনালোকৰ ক্ৰেডিট স্কোৰ ডাউন হ'ব কিন্তু আপোনালোকে যদি পইচাটো ধৰি লওক তিনি তাৰিখৰ পৰিৱৰ্তে চাৰি তাৰিখত পে' কৰি দিলে আপোনালোকৰ পাঁচ তাৰিখৰ দিনাখন ক্ৰেডিট স্কোৰটো আপডেট হৈ যাব লাগিছিলে মানে বাঢ়ি যাব লাগিছিলে কিন্তু বাঢ়ি নাযায় এমাহৰ পাছত আপডেট কৰে কিছু কিছু বেংকেতো বহুত দিনলৈকে আপডেট নকৰে আপোনালোকৰ ক্ৰেডিট স্কোৰ ইয়াৰ ফলত কনজিউমাৰ বা গ্ৰাহকৰ কি হৈ যায় অসুবিধা হয় যেতিয়া ক'ৰবাৰ পৰা কিবা এটা লোন ল'বলৈ যাব এমাহ পৰ্যন্ত তেওঁলোকৰ ক্ৰেডিট স্কোৰটো আপডেট নহ'ব বা দুমাহ পৰ্যন্ত ক্ৰেডিট স্কোৰ আপডেট নহ'ব তেওঁলোকে এন অ' চি আনিব লগা হয় য'ত নেকি তেওঁলোকে কিবা এটা আগত লৈ থৈছে বা এন অ' চি নানিলেও তেওঁলোকে ৱেইট কৰিব লগা হয় তেওঁলোকৰ ক্ৰেডিট স্কোৰ আকৌ ইম্প্ৰুভ হ'বৰ কাৰণে এতিয়া ৰিজাৰ্ভ বেংকে সেইকাৰণে কি কৰিছে এটা নতুনকৈ নিয়ম ধাৰ্য কৰি দিছে এতিয়াৰে পৰা বেংক বা ফাইনেন্সসমূহে আপোনালোকৰ ক্ৰেডিট স্কোৰ পোন্ধৰ দিনৰ মূৰে মূৰে আপডেট কৰিব লাগিব পোন্ধৰ দিনৰ মূৰে মূৰে আপোনালোকৰ যদি ক্ৰেডিট স্কোৰ ল' হয় তেনেহ'লে ল' দেখাব যদি আপোনালোকৰ ক্ৰেডিট স্কোৰ ভাল হৈছে তেন্তে আপোনালোকৰ ক্ৰেডিট স্কোৰ ইম্প্ৰুভ দেখাব মুঠৰ ওপৰত পোন্ধৰ দিনৰ মূৰে মূৰে সকলোবিলাক বস্তু এতিয়াৰে পৰা
আপডেট কৰিবলৈ নিৰ্দেশনা জাৰি কৰি দিছে ৰিজাৰ্ভ বেংকে সমস্ত বেংক বা সমস্ত যিমান বিলাক নেকি ফাইনেন্স কোম্পানী আছে সকলোৰে বাবে তো ইয়াৰ ফলত জি সকল লোকে নেকি ফাইনেন্সত কিবা বস্তু লয় তেওঁলোকৰ ডাইৰেক্টলি প্ৰফিট হ'ব ডাইৰেক্টলি এই কাৰণে প্ৰফিট হ'ব কাৰণ তেওঁলোকৰ ক্ৰেডিট স্কোৰ বা সিবিল স্কোৰ ডাউন নেদেখাব বা খুনকালে তেওঁলোকৰ ক্ৰেডিট স্কোৰ বা সিবিল স্কোৰ ইমপ্ৰুভ দেখাব এটা ক্ৰেডিট স্কোৰ বা সিবিল স্কোৰ কিমান প্ৰয়োজন সেইটো জি সকলে কেতিয়াবা লোন লবলৈ গৈ লোন নাপায় তো তেওঁলোকক সুধিব যে ক্ৰেডিট স্কোৰ বা সিবিল স্কোৰ আমাৰ মানুহৰ কাৰণে কিমান দৰকাৰী বৰ্তমান সময় সো বন্ধু বান্ধৱীসকল ৰিজাৰ্ভ বেংকৰ ফালৰ পৰা লোন লোৱাসকলৰ বাবে ঘোষণা কৰা এইটোৱে আছিলে আপোনালোকৰ কাৰণে এটা ভাল খবৰ খবৰটো জানি কেনেকুৱা লাগিলে কমেণ্ট কৰি জনাব যদি ভাল লাগিলে লাইক এটা কৰিব চেনেল যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইবটো কৰি ল'ব পুনৰ এটা ভিডিঅ' লগ পোৱাৰ আশা যদি বিৰিয়া মাগিছোঁ ধন্যবাদ জয় অসম